নমস্কাৰ। ভাল খবৰৰ ভুৰুকাৰ সমূহ দৰ্শকক নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰি মই ভ্ৰান্তি মেধিয়ে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ আমাৰ এই অনুষ্ঠানটিত এক ব্যতিক্ৰমী অনুষ্ঠান। বাহেহা, অসম তথা উত্তৰ পূৰ্বাঞ্চলত অতীতৰ পৰাই জীৱনৰ অনন্য লগৰী হৈ আহিছে এই বাহ। আমাৰ বিভিন্ন ৰীতি নীতিত প্ৰাচীন কালৰ পৰাই বাহে এক সুকীয়া স্থান দখল কৰি আহিছে। খৰিৰ পৰা বিচনাখনলৈকে, জেওৰাৰ পৰা পজাঘৰটোলৈকে আমি অসমীয়া অধিকাংশই বাহৰ ওপৰতে নিৰ্ভৰশীল। মাঘ বিহুত বাহৰ চুঙাৰ পিঠা দৈ নাথাকিলে আমাৰ ভোগালী যেন উকা উকা লাগে। আমাৰ লগৰী এই বাহে ৰাজ্যখনৰ অৰ্থনৈতিক বিকাশ শক্তিশালী কৰি তুলিব পাৰে। কেনেকৈ চাওঁ আহক অন্য এক বিশেষ প্ৰতিবেদন। বাহ অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ পৰম্পৰাগত ৰীতি নীতি প্ৰাচীন কালৰ পৰাই বাহৰ স্থান সুকীয়া। বাহেই হৈছে অসমীয়াৰ ভাষা। দৈনন্দিন কাম কাজত বাহ সঁজুলি প্ৰাচীন কালৰে পৰাই ব্যৱহাৰ হৈ আহিছে সময়ত। খৰিৰ পৰা বিচনালৈকে, গৃহ নিৰ্মাণৰ পৰা আচবাবলৈকে বাঁহৰ ওপৰতে নিৰ্ভৰশীল অধিকাংশ অসমীয়া। অসমত 2.23 নিযুত হেক্টৰ ভূমিত আছে বাঁহ। ভাৰতবৰ্ষ বাঁহ উৎপাদনত বিশ্বৰ দ্বিতীয় স্থানত। দেশত 11 নিযুত হেক্টৰ ভূমি আছে বাঁহ। ভাৰতত প্ৰায় 3.23 নিযুত টন বাঁহ উৎপাদন কৰা হয়। অৱশ্যে বাঁহৰ উপযুক্ত বাণিজ্যিকৰণৰ অভাৱত ইয়াৰ পৰা যি লাভ উপাৰ্জন হ'ব লাগিছিল হৈ উঠা নাই। ভাৰতত থকা 136 বিধ প্ৰজাতিৰ 86 বিধ বাঁহ আছে অসমত। অসমত প্ৰতি বছৰে বাঁহৰ উৎপাদন 72,000 টন। অসমত আছে 4,000 কোটি মূল্যৰ বাঁহ। বাঁহৰ এই বিশাল ভাণ্ডাৰক উপযুক্ত শৈলীত নিৰ্মাণ তথা গুণগত মান সংযোজন কৰিলে ইয়াৰ মূল্য হ'বগৈ 8,000 কোটি টকা। অৰ্থাৎ বাৰীৰ বাঁহজোপাই হৈ পৰিব পাৰে প্ৰতিজন অসমীয়াৰ অন্যতম হাঁহ। বাঁহে ঘটাব পাৰে অৰ্থনৈতিক বিপ্লৱৰ সূত্ৰপাত।
প্ৰতিজন অসমীয়াৰ আজীৱন লগৰী বা বা কেনেদৰে ৰূপান্তৰিত কৰিব পাৰি অৰ্থলৈ আজি ইয়াৰ এটা অনন্য দিন। বাঁহৰ পৰা নিৰ্মাণ হয় কাঠ। সবিশেষ ভাল খবৰৰ ফুৰকাট। বাঁহ অসমীয়া সংস্কৃতিৰ এক অভিন্ন অংগ। সৰুৰে পৰাই আমি বাঁহক উপভোগ কৰি আহিছোঁ, বাঁহৰ বিভিন্ন সা সঁজুলি আমি দেখি আহিছোঁ। ভাৰতত 136 বিধ বাঁহ আছে আৰু অসমত প্ৰতি বছৰে 8,000 কোটি টকাৰ বাঁহ উৎপাদন হয়। এই বাঁহক এতিয়া বাণিজ্যিক দিশত আগবঢ়াই নিয়াৰ বাবে আগবাঢ়ি আহিছে ESS বায়ো ৱেল্থ প্ৰাইভেট লিমিটেড। আহক, ESS বায়ো প্ৰাইভেট লিমিটেডে কেনেধৰণে বাঁহক কাঠলৈ পৰিৱৰ্তন কৰে তাৰ বিষয়ে আমি আজি জানিম এই উদ্যোগটোৰ বিজনেছ ডেভেলপাৰ সৌৰভ শইকীয়াৰ পৰা। নমস্কাৰ, মোৰ নাম হৈছে সৌৰভ শইকীয়া। মই ESS বায়ো ৱেল্থৰ বিজনেছ ডেভেলপাৰ হয়। ESS বায়ো ৱেল্থ হৈছে অসমৰ প্ৰথম ষ্ট্ৰেণ্ড ৱুভেন বেম্বু উড মেনুফেকচাৰিং ইউনিট। আমি ষ্ট্ৰেণ্ড ৱুভেন বেম্বু উড দি বিভিন্ন ধৰণৰ প্ৰডাক্টছ বনাওঁ, যেনেকৈ ফ্ল'ৰ টাইলছ, ৱাল পেনেল, দৰ্জা, চৌকাট, ফাৰ্নিচাৰ, সেনেকুৱা টাইপৰ। আৰম্ভ কৰাৰ আগতে মই আপোনালোকক বেম্বু উডটো কি হয় মই সেইটো আপোনাক এবাৰ জাষ্ট এটা আইডিয়া দিব খুজিছোঁ। চ' বেম্বু উড এটা ধৰণৰ কাঠ হয় যোনটো আমি কমপ্লিটলি বেম্বু দি বনাওঁ। চ' এইটো এটা ইক' ফ্ৰেণ্ডলি আৰু গ্ৰীণ প্ৰডাক্ট হয়। তাৰ ইন এডিশ্যন মানে এইটোৰ এডিশ্যনত এয়া হয় কি, প্ৰডাক্টটো আপোনাৰ খুব ডিউৰেবল আৰু খুব হাইলি ডেন্স হয়। প্লাছ আপোনাৰ এইটো পোকে নাখায়, ঘূণে নাখায়, যোনটো জেনেৰেল কাঠত আপোনাৰ সেইবোৰ প্ৰব্লেমছ আহে সেইবোৰ নহয়, কিয়কি এইটো ট্ৰিটমেণ্ট কৰা যায়। প্লাছ এইটো ৱাটাৰ ৰেজিষ্টেণ্ট প্ৰপাৰ্টিজো আছে। চ' এনেকুৱা কাঠ যেতিয়া আপোনাক আপুনি পাই আছে মাৰ্কেটত, আই থিংক মানুহে এতিয়া কাঠৰ পৰা বাঁহলৈ ট্ৰান্সফাৰ কৰিব লাগে। বেম্বু উড, নট জাষ্ট বেম্বু উড বা যিকোনো বাঁহৰ প্ৰডাক্টছ। আমাৰ এই প্ৰডাকশ্যন ফেচিলিটিটো আপোনাৰ 2017 আৰম্ভ কৰা গৈছিলে। আৰম্ভ কৰাৰ পিছত আমি বহুত জেগাত এতিয়া ছাপ্লাই হৈ আছে, প্ৰজেক্টছ হৈ আছে, নৰ্থ মানে খালি অসমতে নহয়, নৰ্থ কমপ্লিট নৰ্থ ইষ্টত হৈ আছে, আপোনাৰ কিছুমান ইণ্ডিয়াত ছাপ্লাই হৈ আছে, যেনেকৈ আপোনাৰ মহাৰাষ্ট্ৰত গৈছে, আপোনাৰ কেলকাতা গৈছে, দিল্লী গৈছে, এনেকৈ বিভিন্ন ধৰণৰ জেগা গৈছে, বেছিভাগ প্ৰজেক্টছ কৰা গৈ আছে। আমাৰ কোম্পানীটোৰ মেইন এইমটো এইটোৱে হৈছে কি, আমি যোনটো গ্ৰীণ বিল্ডিং হয় সেইটো আমি প্ৰমোট কৰিব বিচাৰি আছোঁ, নট জাষ্ট ইন অসম কিন্তু গোটেই ইণ্ডিয়াত। সেইটো হ'লে কি হ'ব কি, যোনটো গছ কটাৰ যোনটো মানে প্ৰচেছটো যোনটো চলি আছে সেইটো কমি যাব, আৰু গছ নাকাটিলে তাৰ প্লাছ পইণ্টছবোৰ কি আছে সেইবোৰ চব আমি জানোৱেই। চ' বেম্বু উড এটা বহুত ডিউৰেবল, এফিচিয়েণ্ট, এফেক্টিভ প্ৰডাক্ট হয়। আপোনালোকে এইটো ট্ৰাই কৰিব লাগে। মই ভাবিছোঁ কি আমি এই প্ৰডাক্টটো চবকে আমি এভেইলেবল কৰিব পাৰোঁ। প্লাছ যেতিয়া মই বাঁহৰ কথা মই অসমক কৈ আছোঁ, এতিয়া আমি চবেই জানো কি আমাৰ HPC যোনটো পেপাৰ মিল হ'ল সেইটো বন্ধ হৈ গ'ল, যোনটো বহুত বাঁহ ইউজ কৰি আছিলে। কিন্তু এতিয়া সেইটো বন্ধ হৈ যোৱাৰ পিছত এমপ্লয়মেণ্ট জেনেৰেশ্যন আগতকৈ বহুত কমি গ'ল। কিন্তু আমাৰ এই ফেক্টৰীটো হোৱাৰ পৰা জাগীৰ ৰোডত আমি বহুত এমপ্লয়মেণ্ট, লোকেল এমপ্লয়মেণ্ট জেনেৰেট কৰিব পাৰি আছোঁ। চ' যোনটো আপোনাৰ ৰুৰেল ইকনমি আছে সেইটো এটা সেইটো অলপ আপলিফ্ট হৈ আছে। আগত যোনটো এতিয়া ইয়াত মানে ডাউন হৈ গৈছিলে, এতিয়া অলপমান আপলিফ্টমেণ্ট আহিছে কিছুমান জেগাত এটলিষ্ট। চ' ইয়াত আমাৰ যিমান এমপ্লয়িজ আছে, আমি অলপ পিছত ফেক্টৰীত গৈ চাম, যিমান এমপ্লয়িজ আছে আমাৰ চব লোকেল, মানে চব লোকেল এমপ্লয়িজ আছে, যিমান আমাৰ বাঁহ আছে চব ইন এণ্ড আৰাউণ্ড মানে মৰিগাঁৱৰ এৰিয়াটোৰ পৰা আহি আছে। চ' অলদ' আমাৰ মেচিনছবোৰ চব ইম্পৰ্ট কৰা গৈছে, কিন্তু আমাৰ মেক আৰু বাঁহ লোকেল হয়। চ' এইটো কমপ্লিটলি এটা ইণ্ডিজিনাছ প্ৰডাক্ট হয়, অসমৰ প্ৰডাক্ট হয়, মেক ইন অসম হয়। চ' মই ভাবিছোঁ সেইটোৰ লগতে আপোনালোক আমাৰ লগত আমাক হেল্প কৰক কি এই প্ৰডাক্টটো আৰু আগবঢ়াই লৈ যাবৰ কাৰণে।
পৰিয়ালৰ স্বাস্থ্যৰ বিষয়ে সদায় নজৰ ৰাখিব লাগে। খোৱাটো সোৱাদ ৰান্ধিব লাগে। অলপ ভাল মছলা নহ'লে কি চলে? মছলাত আছে বহুতো ভেষজ গুণাগুণ যি শৰীৰ আৰু স্বাস্থ্যৰ কাৰণে ভাল। মছলা খাওক কিন্তু সঠিক পৰিমাণত খাব। এভৰিডে স্পাইচেছ খাটি আৰু বিশুদ্ধ মছলা সোৱাদে মজগুত ৰাখে। Yellow diamond rings taste bhi badhiya flying chunko toys bhi. Step up to the first ever auto clean chimney with revolutionary state of the art 3D suction technology. Caps presents an array of kitchen appliances for the hassle-free cooking in your dream kitchen. Caps, your pride, our happiness. JB's not just mithai, JB's. উলাহে দেখো মন নধরে বদুলি ভরিয়ে গোসকিলে সুয়াদ আর রঙের মেলা পাও প্রতিদিন নরূপে ৰত্নাঞ্জলিয়ে এবাৰ আপোনালোকলৈ আগবঢ়াইছে সোণ ৰূপ আৰু ডায়মণ্ডৰ বিভিন্ন আটক ধুনীয়া আ অলংকাৰ আৰু এই সকলোবোৰ অলংকাৰৰ লগতে আছে বিশেষ হলমাৰ্ক স্বীকৃতি সল্ট উত্তর পূবর সর্বাধিক বিক্রিত ব্র্যান্ড অসমৰ সৰ্বাধিক জনপ্ৰিয় অসমীয়া পাৰিবাৰিক আলোচনী বিচ্ছুৰিত বৰ্ণালী আপোনাৰ পৰিয়ালৰ কুশলাৰ্থে আপুনি পঢ়িছেনে? সাতামপুৰখীয়া বাঁহ শিল্পৰ দিশত এক নতুন সংযোজনেৰে উত্তৰণ কঢ়িয়াই আনিছে ই এছ এছ বেম্বো প্ৰাইভেট লিমিটেডে। এই উদ্যোগটোৱে বাঁহৰ পৰা কাঠ নিৰ্মাণ কৰি বাঁহ উদ্যোগটোত এক নতুন দিশৰ সূচনা কৰিছে। জাগিৰোডত অৱস্থিত এই প্ৰতিষ্ঠানটোত উপস্থিত হৈছিল আমাৰ সাংবাদিক হিমাংশু অনুপম। বাঁহৰ পৰা কাঠ আৰু কাঠৰ পৰা কিদৰে বিভিন্ন আচবাব তৈয়াৰ কৰা হয় দেখা পাওক আমাৰ এই অনুষ্ঠানটিৰ জৰিয়তে। অসমৰ সাতামপুৰখীয়া বাঁহ শিল্পৰ দিশত নতুন সংযোজনেৰে উত্তৰণৰ জোৱাৰ আনিছে ই এছ এছ বেম্বো প্ৰাইভেট লিমিটেডে। অসমীয়া জীৱনশৈলীত বাঁহৰ সচৰাচৰ ব্যৱহাৰৰ বিপৰীতে জাগিৰোড স্থিত ই এছ এছ বেম্বো প্ৰাইভেটছে কাৰিকৰী সংযোজন ঘটাই বাঁহৰ পৰা কাঠ নিৰ্মাণ কৰি বিভিন্ন আচবাবৰ লগতে ইয়াৰ বাণিজ্যিক দিশ প্ৰসাৰিত কৰিছে। কেনেকৈ নিৰ্মাণ কৰা হয় বেম্বো উড? মই বৰ্তমান উপস্থিত আছো জাগিৰোডত আৰু আজি আমি আপোনালোকক দেখুৱাম কেনেদৰে বাঁহৰ পৰা নিৰ্মাণ কৰা হয় কাঠ। এই যে বাঁহসমূহ দেখিছে সৰু সৰুকৈ বাঁহৰ এই টুকুৰাবিলাক ইয়াত ৰাখি থোৱা হৈছে আৰু ইয়াৰ পৰাই আৰম্ভ হয় কাঠ বনোৱা পৰ্ব। বাঁহৰ পৰা কাঠ নিৰ্মাণ কৰাৰ প্ৰথম পৰ্যায় এই মেচিনত নিৰ্দিষ্ট জোখত বাঁহসমূহ এটা নিৰ্দিষ্ট জোখত কাটিং কৰি কাঠ নিৰ্মাণৰ বাবে সম্পূৰ্ণভাৱে প্ৰস্তুত কৰা হয়। জাগিৰোড নগাঁও মৰিগাঁৱৰ পাৰ্শ্বৱৰ্তী ঠাইৰ পৰা বাঁহ আনি নিৰ্দিষ্ট জোখত কাটি কাঠ নিৰ্মাণৰ প্ৰথম পৰ্যায় আৰম্ভ কৰা হয়।
এটা মেশিনত সঠিক মাপত ফলা হয় বা অসমত। এতিয়াতো আপোনালোকে দেখিলে ফাৰ্ষ্ট ষ্টেপটো হৈ গ'ল, য'ত আমাৰ বাঁহটো চাইজ কৰা যায়। চাইজ কৰাৰ পিছতে আমি এইটো ভিতৰলৈ লৈছোঁ, যিটো আমাৰ মেইন প্ৰাইমেৰী প্ৰডাকশ্যন ইউনিট হয়। এই মেচিনটো বাঁহটো চিম্পলি ফালা যায় এজ পাৰ ডায়া, যি চাৰ্কামষ্টেঞ্চ ডায়া হয় সেইটো হিচাপত বাঁহটো ফালা যায়। তাৰপিছত আমি আকৌ আগলৈ যাম। বাঁহৰ সেউজীয়া অংশ আন এটা মেচিনৰ সহায়ত পৃথক কৰা হয়। সমান্তৰালভাৱে ভিতৰৰ বগা অংশক পৃথক কৰি নিৰ্দিষ্ট জোখত কামিসমূহ প্ৰস্তুত কৰা হয়। এইটো মেচিন হৈছে য'ত আমাৰ বাঁহৰ নট ৰিমুভেল হয়, স্কিন ৰিমুভেল হয়। আপোনাৰ যোনটো বাঁহৰ যোনটো গ্ৰীণ স্কিনটো দেখিছে এইটো ওলাই দিয়া যায়, নট ৰিমুভেল হয়, চ' পাতলা পাতলা কামি বনোৱা যায়। এইটো মেচিনৰ সেইটো ফাংচন হৈছে পাতলা পাতলা কামি। চ' সেইটো হোৱাৰ পিছত আমি কিমান পাতলা কামি বনাব পাৰোঁ সেইটো এয়া কৰা যায়। ইয়াত অঁ ইয়াত নট ৰিমুভেল হৈ আছে, নট ৰিমুভেল হৈ ইয়াত স্কিন ৰিমুভেল হৈ পেলাই বাহিৰত ওলাই গৈ আছে। ইয়াত আপোনাৰ গ্ৰীণ স্কিনবোৰ যোনবোৰ হয় সেইটো আপোনাৰ ওলাই দিয়া যায়, আৰু আপোনাৰ এনেকুৱা এনেকুৱা পাতলা কামি বনে। আৰু লগতে এইবিলাকো অঁ এইবোৰ যোনবোৰ ওলায় সেইবোৰ আমি পিছত প্ৰেছ কৰি পেলাই ফিউল বনাম, এইটো দি মেইল বুলি কয় সেইটো বনাম। ড্ৰাই কৰিব লগা হয়নে? হয়, সেইটো অলপ ড্ৰাই কৰি পেলাই প্ৰেছ কৰিব লাগে আমি। গৈ থৈ এনেকুৱা পাতলা পাতলা কামি বনে আপুনি দেখিছে। আপোনাৰ জেনেৰেল কামি আপোনাৰ সেই আমি ইউনিফৰ্ম ষ্টেণ্ডাৰ্ড ষ্টেণ্ডাৰ্ড ৰাখিব ট্ৰাই কৰোঁ। এটা ইউনিফৰ্ম চাইজৰ ফিটনেছ থাকিলে আমাৰ কাৰণে মানে সুবিধা হয়, প্লাছ কোৱালিটিটো আমি এতিয়া মেইনটেইন কৰি ৰাখিব পাৰোঁ। ইয়াৰ পিছত কামিবিলাক এতিয়াতো দুটা চাইড ওলাই গৈছে, এটা এটা হয়, এতিয়া গ্ৰীণ চাইডটো ওলাই গৈছে। এতিয়া কামিবোৰ আৰু পাতল কৰা যাব, আৰু পাতল কৰা যাব। আপুনি আগত গৈ থাকিলে দেখা পাব এইটো আৰু পাতলা কৰা গৈ আছে কামিবোৰ, এটলিষ্ট 3-5 mm থিকনেছত হ'ব। 3-5 mm অঁ আপোনাৰ ইয়াত দেখা পাই আছে কেনেকৈ ওলাই আছে। অঁ এডাল আপোনাৰ কামিৰ পৰা দুডাল লৈ আছে, মাজত এডাল লাইফ আছে, তো আপোনাৰ মাজেদি আপোনাৰ ওলাই আছে কামিটো ওলাই আছে। এইটোৰ আগত গৈ পেলাই আমাৰ কামিটো আকৌ ক্ৰাছ কৰা যায়, ক্ৰাফিং বুলি কয় সেইটো মেথডত। অঁ এতিয়া আৰু প্ৰচেছিং বাকী আছে, তাৰপিছত কাঠটো বনোৱা যাব। এইটো হৈছে ক্ৰাছিং ক্ৰাছিং মেচিন হয়, তো এইটোত কি কৰে যোনটো কামিটো এইটো ষ্ট্ৰেণ্ডটো ওলাই দিয়ে মানে, চ' সেইটো কাৰণে এইটো যোনটো আমি কাঠ মেনুফেকচাৰ কৰি আছোঁ সেইটো ষ্ট্ৰেণ্ড মুভেণ্ট বেম্বু বুলি কয়, ষ্ট্ৰেণ্ড মুভেণ্ট বেম্বু। তো এইটো যোনটো আপোনাৰ বাঁহ দেখিছে এইটো আপোনাৰ এনেকৈ স্প্লিট কৰি দিয়া যাব, খেতালি কৰি দিয়া যে কয় যে এইটো এয়া কৰি দিয়ে হয়। এইটো যোনটো এনেকুৱা হৈ আছে এতিয়া এইটো ক্ৰাছ কৰাৰ পিছত এনেকুৱা হৈ যাব, ক্ৰাছিং মেচিনত সোমাই দিলে এইটো অট'মেটিকলি হৈ যায় হয়। এতিয়া ক্ৰিছিং মেচিনৰ সহায়ত বাঁহৰ কামিসমূহ থেতেলি লোৱা হয়। এতিয়া এইটো মেচিনত আপোনাৰ ক্ৰাছিং হৈ আছে যোনটো আপুনি দেখিছে, চব ষ্ট্ৰেণ্ডবোৰ আপোনাৰ ক্ৰাছ হৈ হৈ ওলাই হৈ আছে, সেইটোকে এইটোক আপোনাৰ ষ্ট্ৰেণ্ড মুভমেণ্ট বেম্বু বুলি কোৱা যায়, এইটো ষ্ট্ৰেণ্ডিং কৰা গৈছে। তো ষ্ট্ৰেণ্ড কৰাৰ পিছত আপোনাৰ এইবোৰ মুঠা কৰি পেলাই এনেকৈ ৰাখি দিয়া যায়, মুঠা কৰি কৰি আমি ৰাখি কৰি দিয়া গৈছে। পিছে ইয়াৰ পিছত আমাৰ ট্ৰিটমেণ্টৰ প্ৰচেছটোলৈ হয়, ট্ৰিটমেণ্ট প্ৰচেছটোলৈ আমি যাম। ছেপাৰেশ্যনৰ পিছত এইবিলাক ইয়াত আনি আমি ষ্টাৰ্চবিলাক ওলাই দিয়া হয়, এইটো একচুৱেলি ট্ৰিটমেণ্ট প্ৰচেছ হয়। তো ভিতৰত আপোনাৰ যোনবোৰ মুঠা কৰি থোৱা গৈছে এতিয়া আপোনাৰ ইয়াত আহি ৰাখি দিব। চ' ইয়াত এতিয়া আপোনাৰ ট্ৰিটমেণ্ট হ'ব, এইটো ট্ৰিটমেণ্টটো কাৰ্বনাইজিং বুলি কয়। চ' ইয়াত কি হয় আপোনাৰ যোনটো ষ্টীমটো থাকে, ষ্টীম জেনেৰেট হৈ পেলাই আপোনাৰ এই টেংকটোলৈ পঠিয়াই দিয়া যায়। চ' ইয়াত আৰাউণ্ড 1.5 ঘণ্টা আপোনাৰ এই ষ্ট্ৰিপটো কুক কৰা যায়।
তো ইয়াত কি হয় কি আপোনাৰ যোনটো বাহৰ কামিবোৰত যোনবোৰ আপোনাৰ অৰ্গেনিক ছাবষ্টেন্স থাকে, যেনে কি আপোনাৰ ষ্টাৰ্চ থাকে, গ্লুক'জ থাকে, চুক্ৰ'জ থাকে, বহুত বেলেগ বেলেগ নিউট্ৰিয়েণ্টছ থাকে, সেইটো কেৰামেলাইজ কৰি দিয়া যায়। চ' এইটো ওলোৱাৰ যেতিয়া এই প্ৰচেছটো কমপ্লিট হৈ যায়, এইটো হোৱাৰ পিছত আপোনাৰ যোনটো যেনে কাঠত যে ঘূণে চনে ধৰে, পোকে ধৰে, তো সেইটো নহয় আৰু। তো সেইটো ট্ৰিটমেণ্ট প্ৰচেছ হয়। চ' এইটো কাৰ্বনাইজিং বুলি কয়। এইটো কাৰ্বনাইজিং বুলি কয়, ট্ৰিটমেণ্ট প্ৰচেছ দুটা প্ৰক্ৰিয়াৰে হয়। হয়, এইটো এটা হৈছে, এইটোত দুটা ট্ৰিটমেণ্ট প্ৰচেছৰ এইটোৱে ডিফাৰেঞ্চ কি, এইটো যেতিয়া ট্ৰিটমেণ্ট হৈ ওলাই আহে, এই মানে কামিবোৰৰ এটা টেক্সচাৰ এটা আহি যায়, ব্ৰাউনিছ টেক্সচাৰ এটা আহি যায়, যোনটো কাঠৰ এটা টেক্সচাৰ আহি যায় ব্ৰাউনিছ কালাৰ, সেইটো এটা এটা। আৰু এটা আছে বইলিং, সেই বইলিঙত কি হয়, এটা নৰ্মেলি এটা টাব আছে, সেই টাবত ষ্ট্ৰিপখিনি বইল কৰা যায় ছেইম এক ডেৰ ঘণ্টাৰ কাৰণে। চ' সেইটোৰ পিছত আপোনাৰ যোনটো বগা বগা যোনটো টেক্সচাৰটো আৰু বাঁহৰ, সেইটো সেনেকুৱা হৈ থাকে, মেইনটেইন হৈ থাকে। চ' আমি নেচাৰেলি দুটা টাইপৰ, এটা হৈছে ব্ৰাউনিছ কালাৰ, এটা হৈছে বগাটো। বাঁহত প্ৰচুৰ মাত্ৰাত আৰ্দ্ৰতা থাকে বাবে পানীৰ নিঃসৰণৰ বাবে ইয়াক ভালদৰে শুকুৱাৰ প্ৰয়োজন। প্ৰেছিং মেচিনৰ পৰা অহা কামিসমূহক ৰ'দত শুকুওৱা হয়। ট্ৰিটমেণ্টৰ পিছত একচুৱেলি কি হয়, মইশ্চাৰ খুব থাকে ষ্ট্ৰিপত, তো আমাৰ এইটো মইশ্চাৰ কণ্ট্ৰল কৰা বহুত ইম্পৰ্টেণ্ট হয়, এইটো বহুত এটা চেলেঞ্জিং ৰোল হয়। চ' সেইটো মানে কণ্ট্ৰল কৰিব লাগে, চ' সেইটো কাৰণে এইটো ড্ৰাই কৰিব লাগে। চ' যেতিয়া কেতিয়াবা ভাল ৰ'দ চ'দ থাকে, চ' আমি বাহিৰত এনেকৈ লে কৰি দিওঁ বাহিৰত কামিবোৰ, চ' এইটো ড্ৰাই হৈ যায়। আৰু সে বাৰিষা বতৰত বা ঠাণ্ডা বতৰত যেতিয়া এয়া থাকে, তো আমাৰ ভিতৰ চেম্বাৰ আছে, সেই চেম্বাৰৰ ভিতৰত ড্ৰাই কৰা যায়। তো আমি ভিতৰলৈ চেম্বাৰলৈ যাওঁ, আপোনাক সেইটো দেখাম তাত ড্ৰায়িং প্ৰচেছটো কেনেকুৱা হয়। তদুপৰি এটা ড্ৰায়াৰৰ জৰিয়তেও এই কামিসমূহ শুকুওৱাৰ ব্যৱস্থা আছে। ড্ৰায়াৰৰ বাবে এটা বইলাৰত শুকান আৰু উষ্ম বায়ু প্ৰস্তুত কৰা হয়, য'ত কামি প্ৰস্তুত কৰাৰ সময়ত অপব্যৱহৃত বাঁহৰ অংশক ইন্ধন হিচাপে ব্যৱহাৰ কৰা হয়। ঠাণ্ডাৰ বতৰত আৰু বাৰিষাৰ ছিজনত আপোনালোকে ক'ত পাতো পোৱা যায়? ঠাণ্ডা আৰু বাৰিষা বুলি নহয়, গৰমতো এয়া কৰা যায়, ডিপেণ্ড কৰে একচুৱেলি বাহিৰত যদি যায় নহয়। তো এই চেম্বাৰ আছে আমাৰ, ষ্টিং চেম্বাৰ বুলি কওঁ আমি। তো ইয়াত আমাৰ ষ্ট্ৰিপবোৰ আপোনাৰ এনেকৈ খাৰা কৰি দিয়া যায়, ষ্ট্ৰেইট লাইন বাই লাইন এয়া কৰি দিয়া যায়। তো তলৰ পৰা যোনটো গৰম বতাহ আহি থাকে, সেইটো আপোনাৰ চাৰ্কুলেট হৈ থাকে, তলৰ পৰা বতাহ আহে, তলৰ পৰা গৰম বতাহ ওলায় এইটো, আৰু এইটো চাৰ্কুলেট হৈ থাকে। চ' এইটো ষ্ট্ৰিপবোৰ শুকুৱা গৈ আছে মইশ্চাৰটো কণ্ট্ৰল কৰিবৰ কাৰণে। হয়, এইটো মইশ্চাৰটো যেতিয়া কণ্ট্ৰল হৈ যায়, তো আমি ষ্ট্ৰিপবোৰ আকৌ ওলাই ল'ম, তাৰপিছত আমি নেক্সট প্ৰচেছত যাম, য'ত আমাৰ আঠাত ডিপিং কৰা যায়। হয়, তো তাৰপৰা যোনবোৰ আপোনাৰ ষ্ট্ৰিপ ওলাই গ'ল, মই আপোনাক কৈছিলোঁ কি দুটা টেক্সচাৰ পাওঁ আমি, এইটো হৈছে কাৰ্বনাইজিং টেংকত যোনটো আমি এয়া কৰোঁ, এই আমি এইটো টেক্সচাৰ পাওঁ, আৰু যোনটো বইলিং কৰি পেলাই আমি হয় আমি এনেকুৱা বগা টেক্সচাৰটো পাওঁ। হয়, এইটো গ্লু টেংক হয়, তো ইয়াত আপোনাৰ ডিপিং হ'ব আঠাত, আঠাটো এডহেচিভ নিচিনাও কাম কৰে, ডিছইনফেক্টিভৰ নিচিনাও কাম কৰে। অসমৰ সৰ্বাধিক জনপ্ৰিয় অসমীয়া পাৰিবাৰিক আলোচনী বিতচৰিত বৰ্ণালী, আপোনাৰ পৰিয়ালৰ কুশলাৰ্থে। আপুনি পঢ়িছেনে? ये देखो मेरी न्यू कार। मेरे पास तो कुछ नहीं है। अरे डोंट वरी, ये लो। अब देख जादू। Yellow diamond rings, taste bhi, badhiya flying chunk toys bhi.
দাদা, এই ধুনীয়া পথাৰখন আপোনালোকৰ? হয় মাজনী। ইমান সতেজ, ইমান খাটি। আমি ইয়াৰ সকলোবোৰ উৎপাদন প্ৰাইম মাষ্টাৰলৈকে দিওঁ। বলা, খুৰীহঁত ৰৈ আছে নহয়? অঁ, আহিছোঁ। কেনেকুৱা সোৱাদ লগা খুৰী, তোমাৰ হাতত কিন্তু যাদু আছে দেই। এয়া প্ৰাইম মাষ্টাৰ অইলৰহে যাদু। আপোন মাটিৰ সৰিয়হ আপোন কৰা সোৱাদ, অসমৰ আপোন সৰিয়হ তেল প্ৰাইম মাষ্টাৰ অইল। ছোৱালীয়ে পঢ়িব লিখিব, তাতে আকৌ পৰিয়ালৰ সন্মান বাঢ়িব, কিন্তু পঢ়িলেনো কি হ'ব? সেয়াই ৰাতিপুৱা সন্ধিয়া ৰান্ধি কৰি লাগিব। আজি হেজাৰ ছোৱালীয়ে পঢ়িছে, কালি লাখ, পৰহি গোটেই দেশ। বাঢ়িব পৰিয়াল আৰু দেশৰ সন্মান। এভৰিডে স্পাইচেছ, খাটি আৰু বিশুদ্ধ মছলা, প্ৰতিদিনৰ ৰন্ধাৰ নতুন ভাৱ। Step up to the first ever auto clean chimney with revolutionary state of the art 3D suction technology. Caps presents an array of kitchen appliances for the hassle free cooking in your dream kitchen. Caps, your pride, our happiness. বিৰতিৰ পিছত পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ ভাল খবৰ ভৰুকালৈ। বিৰতিৰ পূৰ্বে আপোনালোকক দেখুওৱা হৈছিল বাঁহৰ পৰা কিদৰে কামি প্ৰস্তুত কৰা হয়, আৰু এতিয়া আহক চাওঁ কাঠ বনোৱাৰ প্ৰক্ৰিয়া। ইয়াৰ পাছতে আৰম্ভ হয় আঠা দিয়া পৰ্গ। এটা আঠা ভৰ্তি চেম্বাৰত ভালদৰে বুৰাই থোৱা হয় শুকুৱা কামিসমূহ। শুকুৱাৰ পিছত আমি ইয়াত যোনবোৰ ষ্ট্ৰিপ হয়, কামিবোৰ হয়, আমি ইয়াত ডিপিং কৰিম আঠাত। ছ' এইটো এটা ফেনলিক বেছ গ্লু হয়, যোনটো এটা এডিচিভৰ নিচিনাকৈও কাম কৰে আৰু এটা ডিছইনফেক্টেণ্টৰ নিচিনাকৈও কাম কৰে। অৰ্থাৎ পোক নধৰে, পোক নধৰাটোতো ট্ৰিটমেণ্টৰ কাৰণে হয়, এইটো ডিছইনফেক্টেণ্টৰ নিচিনাকৈও কাম কৰে। আপোনাৰ ইয়াত যোনটো আপোনাৰ কেমিকেল আছে, এইটো আপোনাৰ আঠাৰ নিচিনাকৈও কাম কৰে, ডিছইনফেক্টেণ্টৰ নিচিনাকৈও কাম কৰে। ছ' আপোনাৰ ষ্ট্ৰিপবোৰ এনেকুৱা কিউজত সোমাই দিয়া যায়, সোমাই দিয়াৰ পিছত আপোনাৰ ইয়াত ডিপিং হ'ব এপ্ৰক্সিমেটলি সেই 20-25 মিনিটৰ কাৰণে ডিপিং কৰা যায়। ডিপিং কৰাৰ পিছত আপোনাৰ এনেকৈ উঠা এপ্লাই ষ্টেণ্ড কৰি দিব। ছ' আপোনাৰ যোনটো এক্সেছ গ্লুটো থাকে, এই এক্সেছ গ্লুটো আকৌ ইয়ালৈ ড্ৰেইন হৈ যাব, অতিৰিক্ত আঠাখিনি আকৌ ইয়ালৈ। হয় হয়, এইটো ফেনলিক ৰিজিন হয়, যোনটো আমাৰ বেম্বু উডৰ কাৰণে এইটো বনোৱা যায়। স্পেচিয়েল ফৰ্মুলেটেড গ্লু হয়, এইটো আমি আমাৰ ফেক্টৰীতে মেনুফেকচাৰ কৰোঁ, এইটো মানে আমি আউটচোৰ্চ নকৰোঁ সেইটোৱে। ছ' সেইটো দি আমাৰ কোৱালিটিটো মেইনটেইন হয়, ষ্টেণ্ডাৰ্ডটো মেইনটেইন হৈ থাকে। ছ' ইয়াত ডিপিং কৰাৰ পিছত আপোনাৰ এইটো ড্ৰায়াৰ আছে, এইটো টানেল ড্ৰায়াৰ বুলি কয়, তাত ইয়াত ষ্ট্ৰিপবোৰ আকৌ কামিবোৰ মানে লাইন লাইনকৈ গৈ মানে ৰাখি দিয়া যায়, সজাই থোৱা হয়। হয়, ছ' এইটোতো আপোনাৰ এইটো মেইনলি ময়শ্চাৰ কণ্ট্ৰলৰ কাৰণে কৰা গৈছে। নাই, এইটো এনেকৈয়ে থাকে, দুটা একে এয়া, দুটা ওপৰটো দিব পাৰে, তলতো দিব পাৰে। ছ' আপোনাৰ এইটো ইয়াত মানে মেলি মেলি দিছে, চাগে ভিতৰত গৈ অলপ শুকাই শুকাই তাত যোনটো ময়শ্চাৰ আছে, এতিয়া ডিপিং কৰাৰ পিছত ময়শ্চাৰটো বহুত হাই হৈ থাকে, ত' সেইটো যেতিয়ালৈকে সেইটো ফালৰ পৰা ওলাব তেতিয়া ময়শ্চাৰটো কমি যাব, তেতিয়া প্ৰেছৰ কাৰণে আমি এইটো প্ৰেছ কৰিব পাৰিম। এই আটাইখিনি এতিয়া প্ৰেছৰ কাৰণে সাজু হৈছিলে। হয়, এতিয়া আপোনাৰ এইটো ড্ৰাই হ'বলৈ এতিয়াও টাইম আছে, আপোনাৰ এপ্ৰক্সিমেটলি 1-1.5 ঘণ্টা লাগিব, 1-1.5 ঘণ্টা লাগি যায় কেতিয়াবা। ছ' এতিয়া ডিপেণ্ড কৰে ময়শ্চাৰ কেনেকুৱা হৈ আছে, ময়শ্চাৰ আৰু ৱেডাৰৰ ওপৰতো ডিপেণ্ড কৰে। ছ' কেতিয়াবা বাৰিষা চাৰিষা থাকে, মানে এটমছফিয়াৰত ময়শ্চাৰ বেছি থাকে, ছ' টাইম কেতিয়াবা বেছি লাগে, কেতিয়াবা কম সময়টো লাগে হৈ যায়। মানে এটা বিশেষ ৰসায়ন মিহলি থাকে এই দ্ৰব্যত,
যাৰ বাবে বাঁহৰ পৰা তৈয়াৰ হোৱা কাঠত ঘূণ পোকে নধৰে। আঠা দিয়াৰ সময়ত ৰাসায়নিক দ্ৰব্যত থকা আৰ্দ্ৰতা পুনৰ নাইকিয়া কৰিবলৈ পুনৰ কামিসমূহক শুকুওৱা হয়। টাৰ্নেল ড্ৰায়াৰৰ পৰা শুকান হৈ অহা কামিসমূহক নিৰ্দিষ্ট পৰিমাণত এটা যন্ত্ৰৰ সহায়ত চাপ দিয়া হয়, যাৰ পৰাই কাঠ নিৰ্মাণৰ চূড়ান্ত প্ৰক্ৰিয়া আৰম্ভ হয়। আপোনাৰ তাৰ পৰা যেতিয়া ষ্ট্ৰিপবোৰ ওলাই যায় ড্ৰাই হৈ পেলাই টানেল ড্ৰায়াৰৰ পৰা, তো আপোনাৰ ষ্ট্ৰিপবোৰ প্ৰেছৰ কাৰণে ৰেডি হৈ যায়। তো ইয়াত আপোনাৰ ফাৰ্ষ্ট প্ৰচেছ কি আছে, যোনবোৰ কামিবোৰ আছে আপোনাৰ তাত ৱে কৰি কৰি আপোনাৰ ইয়াত ফিট কৰা হয়, বেক ছাইডত ইয়াত ফিট কৰা হয়। তো ফিট কৰাৰ পিছত এইটো ঠেলি দিয়া যায়, ষ্ট্ৰিপটো ঠেলাৰ পিছত আপোনাৰ এইটো প্ৰেছ হয়। এইটো একচুৱেলি এটা কল্ড প্ৰেছ মেচিন হয়, আপোনাৰ প্লাইউড ইণ্ডাষ্ট্ৰীত হট প্ৰেছ মেচিন ইউজ হয়, ইয়াত আপোনাৰ কল্ড প্ৰেছ মেচিন ইউজ হয়। আপোনাৰ এটা বিম প্ৰেছ হ'বলৈ এপ্ৰক্সিমেটলি 5 মিনিটমান লাগে। এইটো বহুত হাই প্ৰেছাৰত আপোনাৰ প্ৰেছ হৈ আছে, এবাউট 1800 মেট্ৰিক টন প্ৰেছাৰত, 1800 মেট্ৰিক টন প্ৰেছাৰত। এইটো প্ৰেছ হোৱাৰ পিছত আপোনাৰ ছাইডৰ পৰা বিটবোৰ লগাই দিয়া গৈছে, তাতে এইটো যেতিয়া উঠিব এইটো উঠি নাহে যে, আপুনি চাব পাৰে। চ' আমি এনেকুৱা ধৰণৰ কিছুমান মোল্ড পাওঁ যোনটো আপোনাৰ ইয়াত প্ৰেছ হৈ আছে। এইটো এতিয়া বেচ ৱাইজ এইটো বেকিং ড্ৰায়াৰৰ ভিতৰত সোমাই দিয়া যাব। এইটো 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 এটা বেকিং বুলি প্ৰচেছ আছে, এইটো বেচ বাই বেচ সোমাব। তো এইটো কমপ্লিট প্ৰচেছ এপ্ৰক্সিমেটলি 10-11 ঘণ্টা লাগে হয়। তো ইয়াত কি হয়, আপোনাৰ চব ইণ্টাৰভেলতে বেলেগ বেলেগ টেম্পাৰেচাৰ ছেট কৰি দিয়া গৈছে, চ' সেইটো আপোনাৰ শ্ল'লি কুক হৈ পেলাই সেইটো ফালেদি ওলাই আহে। চ' এই প্ৰচেছটোত যোনটো আপোনাৰ ষ্ট্ৰিপটো আছে আঠাটো, ইয়াৰ বণ্ডিংটো ভাল হ'বৰ কাৰণে এইটো প্ৰচেছ কৰা যায়। চাপ দিয়াৰ পাছতে এটা নিৰ্দিষ্ট সময়ৰ বাবে ইয়াক ৰাখি থোৱা হয়। এনেদৰে এটা দীঘলীয়া প্ৰক্ৰিয়াৰ মাজেৰে বাৰীৰ বাঁহজোপাৰ পৰা প্ৰস্তুত হৈ উঠে কাঠ। হয়, এইটো আপোনাৰ তাৰ পৰা যেতিয়া সোমাই, এইটো মই যেনেকৈ অথনি কৈছিলোঁ এইটো বেকিং ড্ৰায়াৰ হয়। তো যোনবোৰ মোল্ডবোৰ চাই এইটো বেচ ৱাইজ আপোনাৰ ইয়াত সোমাই দিয়া যায়। এই প্ৰচেছটোৰ নাম হৈছে বেকিং। চ' ইয়াত কি হয়, যোনটো ষ্ট্ৰিপটো থাকে আঠাটোৰ লগত বেলেগ ষ্ট্ৰিপৰ লগত বণ্ডিংটো ইম্প্ৰুভ কৰে, চ' সেইটো কাৰণে এইটো বেকিং কৰা বুলি কোৱা যায়। চ' ইয়াৰ লগে যেতিয়া ওলাই যায় তো আপুনি ডাঙৰ ডাঙৰ মোল্ড পাব, এনেকুৱা ধৰণৰ আপোনাৰ মোল্ডবোৰ দেখাত হয়। চ' এইবোৰ এতিয়া কাৰেণ্টলি আপোনাক এইটো হয় আপোনাৰ ফাৰ্ষ্ট দেখাত এনেকুৱা হয়, ছিজনিং কৰিবৰ কাৰণে ৰখা গৈছে। চ' এপ্ৰক্সিমেটলি 2-3 সপ্তাহ, যিমান বেছি ছিজনিং কৰোঁ সিমানে বেটাৰ। ছিজনিং কৰাৰ পিছত আমি চাইজ কৰি পেলাই এইবোৰ ৰাখি দিয়া যায়। চ' ফাৰ্ষ্ট প্ৰডাক্ট আমি এইটো পাই আছোঁ, এটা বিম হয়, 7 ফুটি বিম হয়, এইটো আপোনাৰ 7 ফুটি দীঘল বিম হয়।
6 inches by 4 inches. Ata ki eta size te ulahe hoy hoy etu eta standard size beam hoy hoy eta beam or weight hobo approximately 40 to 45 kg orthat ami eta size kori kotar bisot ami prothom obosthan ami 7 foot eta beam pump hoy ei beam hoy cut etuke bamboo wood buli koy to ei bamboo wood to tesot apunar bisot slicing kora jabo স্লাইচ কৰি পেলাই আপোনাৰ বেলেগ বেলেগ মানে থিকনেছত বেলেগ বেলেগ ইয়াত কটা যাব চ' যোনটো প্ৰডাক্টৰ কাৰণে যেনেকুৱা থিকনেছ লাগে সেইটো হিচাপে কটা যাব অঁ সেইটো শ্লাইচিং মেচিন ইয়াত আপোনাৰ বিমটো একচুৱেলি চাইজ কৰে আপোনাৰ সেই সেনেকুৱা দেখা বিমটো দেখাত এনেকুৱা দেখাত হ'ব এনেকুৱা হ'ব অঁ এনেকুৱা দেখাত হ'ব ये देखो मेरी न्यू कार मेरे पास तो कुछ नहीं है अरे डोंट वरी ये लो वाओ अब देख जादू Yellow diamond rings, taste bhi, badhiya flying chunko toys bhi. JB's not just mithai, JB's. উলাহে দেখো মন নধরে বদুলি ভুরি এগোচকিলে সোৱাদ আৰু ৰঙৰ মেলা পাওঁ প্ৰতিদিনে ন ৰূপে ৰত্নাঞ্জলিয়ে এইবাৰ আপোনালোকলৈ আগবঢ়াইছে সোণ ৰূপ আৰু ডায়মণ্ডৰ বিভিন্ন আটক ধুনীয়া আ অলংকাৰ আৰু এই সকলোবোৰ অলংকাৰৰ লগতে আছে বিশেষ হলমাৰ্ক স্বীকৃতি দাদা এই ধুনীয়া পথাৰখন আপোনালোকৰ হয় মাজনী ইমান সতেজ ইমান খাটি আমি ইয়াৰ সকলোবোৰ উৎপাদন প্ৰাইম মাষ্টাৰলৈকে দিওঁ বলা খুৰীহঁত ৰৈ আছে নহয় অঁ আহিছো কেনেকুৱা সোৱাদ লগা খুৰী তোমাৰ হাতত কিন্তু যাদু আছে দেই এয়া প্ৰাইম মাষ্টাৰ অইলৰহে যাদু আপোন মাটিৰ সৰিয়হ আপোন কৰা সোৱাদ অসমৰ আপোন সৰিয়হ তেল প্ৰাইম মাষ্টাৰ অইল অসমৰ সৰ্বাধিক জনপ্ৰিয় অসমীয়া পাৰিবাৰিক আলোচনী বিচ্ছুৰিত বৰ্ণালী আপোনাৰ পৰিয়ালৰ কুশলাৰ্থে আপুনি পঢ়িছেনে বাঁহৰ পৰা কাঠ আৰু কাঠৰ পৰা কিদৰে বিভিন্ন আচবাব তৈয়াৰ কৰিব পাৰি আহক চাওঁ ইয়াত আপোনাৰ বিমটো এণ্ড কাটিং হ'ব বিমৰ এণ্ডটো কাটি পেলাই ইয়াক কৰি দিব সেইটো আপোনাৰ এণ্ডটো কাটি দিয়া গৈছে এইটো কটাৰ পিছত ইয়াত প্লেনিং হ'ব ছাইড প্লেনিং হ'ব ছাইডবোৰ প্লেন কৰা যাব আপোনাৰ কমপ্লিট বিমটো চাইজ ক্লিনিং কৰা গৈ আছে ওপৰৰ লেয়াৰটো আপোনাৰ ইয়াত উঠাই দিয়া গৈছে হয় এতিয়া ইয়াৰ পিছত এইটো শ্লাইচিং হ'ব প্ৰস্তুত কাঠসমূহক নিৰ্দিষ্ট জোখত কটা হয় মই আপোনাক দেখাম কি ইয়াত কি হয় কি আপোনাৰ যোনবোৰ বিম থাকে বিমত যোনটো
কিমান আমাৰ এম এমৰ থিকনেছ লাগে সেইটো হিচাপত কটা যায়। তো এতিয়া এইটো 25 mm টক্কা হয়। তো এইটো তাৰপিছত বেলেগ বেলেগ চাইজৰ কাৰণে বেলেগ বেলেগ কটা যায়। এইটো কাৰ্পেণ্টিত যাব আমাৰ ৱৰ্কশ্বপলৈ। আৰু ফ্ল'ৰিঙৰ কাৰণে 14 mm কটা যায়, ৱাল ক্লাডিঙৰ কাৰণে 10 mm কটা যায়। তো বেলেগ বেলেগ ইয়াত বেলেগ বেলেগ ইয়াত কটা যায়। এইটো 6 mm হয়। 6 mm এইটো জেনেৰেলি কিহঁতৰ ইউজ কৰে? এইটো এইবোৰ চব কাৰ্পেণ্টি ছেকশ্যনত ইউজ হয়। বেলেগ বেলেগ ফাৰ্নিচাৰ চাৰ্নিচাৰ বনাবলৈ বা আপোনাৰ বেলেগ বেলেগ প্ৰডাক্ট আছে আমাৰ লাইন, বেলেগ বেলেগ ৰেঞ্জৰ আছে। তো সেইবোৰত ইউজ কৰা যায়। তো বিমটো এজ পাৰ থিকনেছ কটা যায়, যেনেকুৱা য'ত ৰিকুৱাৰমেণ্ট হয় সেইটো হিচাপত কটা যায়। প্ৰস্তুত কৰা কাঠসমূহক প্ৰয়োজন অনুসৰি বিভিন্ন ব্যৱহাৰৰ বাবে নিৰ্দিষ্ট আকাৰ দিয়া হয়। এইটোত আপোনাৰ যোনবোৰ এয়া ওলাই যায়, বিমবোৰ ওলায়, মানে চৰি প্লেংকছবোৰ ওলায়, প্লেংকছবোৰে ইয়াত নৰ্মেলি চেণ্ডিং কৰা যায়, স্মুথনিং কৰা যায়। মিহি মানে কি, অঁ মিহি কৰা বুলি ক'ব পাৰে। এইটো আপোনাৰ স্মুথ হৈ পেলাই আপোনাৰ বেলেগ বেলেগ ছেকশ্যন ওলাই যায়। তো এইটো হোৱাৰ পিছত আপোনাৰ বেলেগ বেলেগ প্ৰচেছ আছে। এইটো আপোনাৰ ডিবৰিং মেচিন বুলি কয়। এইটোত আপোনাৰ কেতিয়াবা ফ্ল'ৰিঙৰ কাৰণে ইউজ কৰা যায়। আচ্ছা, ফ্ল'ৰিঙৰ কাৰণে? হয়, কেতিয়াবা মানে কেতিয়াবা বাঁহৰ যোনবোৰ অলপ অলপ কেঁচা মেটেৰিয়েল থাকি যায়, এইটো সেইটো এক্সট্ৰেক্ট কৰি দিয়ে। হয়, এইটো আৰু এটা আমাৰ এয়া হয়, চেণ্ডাৰ হয়, একে ফাংচন হয়। নাই, এইবোৰ ফ্ল'ৰিঙৰ, এইবোৰ ফ্ল'ৰিং হয়, মই আগত আপোনাক দেখাম। পৰৱৰ্তী পৰ্যায়ত প্ৰস্তুত কৰা কাঠসমূহৰ পৰা ৱৰ্কশ্বপত বিভিন্ন আচবাব, চৌকাঠ নিৰ্মাণ কৰা হয়। এইটো হৈছে আমাৰ মেইন ৱৰ্কশ্বপ এৰিয়া, কাৰ্পেণ্টি হয়। চ' ইয়াত আপোনাৰ ফাৰ্নিচাৰ, দৰ্জা, চৌকাঠ চব এনেকুৱা ধৰণৰ বস্তু বনোৱা যায়। চ' ইয়াত আপুনি যিমান দেখিছে চব বস্তু আপোনাৰ মেচিনত কটা যায়। বিভিন্ন ধৰণৰ মেচিন আছে, খালি এছেম্বলিটো বাই হেণ্ড কৰা যায়। তো আপুনি ইয়াত দেখি আছে, এইটো দৰ্জাৰ কাৰণে আপোনাৰ ৰেডি কৰা গৈ আছে। হয়, এইটো দৰ্জাৰ ফ্ৰেমটো বনাই গৈ আছে। আপোনাৰ সেইটো গ্ৰুপিং মেচিন হয়, তাত আপোনাৰ মেইল জইনটো বনায়। এই জইনেৰীত যোনটো দেখিছে এইটো বায়ো কম্পিউটাৰ হয়। আপোনাৰ জেনেৰেলি যোন মিস্ত্ৰী আপোনাৰ বটালি আৰু হাতুৰি দি এইটো কাটিবলৈ এয়া কৰে, আমাৰ এইটো এতিয়া চব কম্পিউটাৰাইজ হয়। হয় সেইটো কাৰণে আপোনাৰ কেতিয়াবা চাব আপোনাৰ বস্তুটো লুজ হৈ থাকে, কিন্তু ইয়াত আপোনাৰ কম্পিউটাৰত কৰা যায়, মেচিনত কৰা যায়, চব কমপ্লিটলি একিউৰেট আৰু এয়াৰটাইট হয় বস্তুটো। হয়, ইয়াত আপোনাৰ মেইল জইনটো কৰা যায়, ফিমেল জইনটো ইয়াত কৰে আপোনাৰ। এইটো আপুনি চাব পাৰে কিমান একিউৰেট আৰু প্ৰপাৰ ফিনিচ দি আপোনাৰ লুকটো বনোৱা হয়। এইটো মেচিনত বনোৱা হয়, ফিমেল জইন যোনটো হয় সেইটো আপোনাৰ ইয়াত বনোৱা হয়। হ'ব, মানে সেই গ্ৰুপটো ইয়াত সোমাব। পুৰা টাইট হৈ আছে, আপোনাৰ নৰ্মেল কাঠ হোৱাতে এইটো লৈ থাকিলেহেঁতেন, কিয়কি এইটো একিউৰেট নহয় কেতিয়াও। তো কিন্তু আপুনি এইটো দেখিছে, আপুনি নিজে আপুনি লৰাই চাব পাৰে। হা, এইটো গজাল ইউজ নকৰোঁ আমি, এইটো স্ক্ৰু ইউজ কৰোঁ জেনেৰেলি, বা আপোনাৰ বাঁহৰ খিলা যোনটো থাকে সেইটো, সেইবোৰ ইউজ কৰা যায়। আনহাতে ফ্ল'ৰ টাইলছৰ বাবে প্ৰস্তুত কৰা কাঠসমূহ এটা বিশেষ যন্ত্ৰৰ সহায়ত পলিচ আৰু UV লেমিনেশ্যন কৰা হয়। এই UV লেমিনেশ্যন ক্ৰেশ্ব প্ৰুফ হয়।
আমাৰ ইউ ভি কোটিং ছেকশ্যন হয়। চ' ইয়াত আপোনাৰ ফ্ল'ৰ টাইলছ, ৱাল পেনেলিং, তাৰপিছত দৰ্জা চৰ্জা ইয়াত কোটিং হয়। কেতিয়াবা দৰ্জা কেতিয়াবা হয়, কিন্তু ফ্ল'ৰ টাইলছ আৰু ৱাল পেনেলিং হ'লে ৱাল ক্লেডিঙৰ মেইনলি হয় ইয়াত। চ' আপোনাৰ যোনবোৰ প্লেংকছ আছে ইয়াৰ পৰা ফিট কৰা যায়। চ' এইটো কমপ্লিটলি এটা ৰাউণ্ড লৈ এইটো ফালেদি ওলাই আহে। হয়, এতিয়া আপোনাৰ বেলেগ বেলেগ কেছত বেলেগ বেলেগ ধৰণৰ কোটিং হয়। এইটো ইউ ভি কোটিং সেইটো কাৰণে কোৱা যায় কিয়কি এইটো ইউ ভি কম্পেটিবল হয়। যোনটো কোটিং আমি লগাওঁ এইটো কমপ্লিটলি এণ্টি স্ক্ৰেচ হয়, এণ্টি স্ক্ৰেচ কোটিং হয়। এইটো আমি বাহিৰৰ পৰা ইম্পৰ্ট কৰা যায়, এইটো আমি কাৰেণ্টলি ইণ্ডিয়াৰ ইউজ নকৰোঁ। চ' সেইটো কাৰণে আমাৰ যোনটো কোৱালিটিটো সেইটো আমি মেইনটেইন কৰিব পাৰোঁ এইটো দি। চ' এইটো আপুনি চাব পাৰে, যোনটো আপোনাৰ চাৰ্ফেচটো আছে এইটো স্ক্ৰেচ ফ্ৰী হয়, একদম স্ক্ৰেচ ফ্ৰী হয়। আপুনি নিজে ট্ৰাই কৰি চাব পাৰে, আপুনি যিমান হয় আপুনি যিমান হাৰ্ড আপুনি কৰি চালে আপোনাৰ কিন্তু একো এয়া হোৱা নাই, স্ক্ৰেচৰ একো প্ৰব্লেম নাই। চ' এনেকুৱা ছিষ্টেমতে আপোনাৰ ফ্ল'ৰিঙো হয়, ৱাল ক্লেডিঙো হয়। হয়, ইয়াৰ পৰা আপোনাৰ ফিনিচ হৈ পেলাই ওলাই আছে, এইটো কমপ্লিট এৰিয়াটো কোটিঙৰে হয়। চ' ইয়াৰ পৰা আপোনাৰ ফিনিছ মেটেৰিয়েলটো আপোনাৰ ওলাই ওলাই গৈ আছে। চ' আপোনাৰ ইয়াত এতিয়া ষ্টেক কৰি থৈ দিয়া যাব। চ' যেতিয়া ৰেডি হৈ যাব, এইটো ৰেডি হৈ গ'ল, চব যেতিয়া ওলাই যাব তেতিয়া পেকিঙৰ কাৰণে এইটো ৰেডি হৈ যায়। হয়, আৰু এনেদৰেই অসমীয়া গ্ৰাম্য জীৱনৰ অন্যতম সংগী বাঁহৰ পৰা নিৰ্মাণ হয় কাঠ। আৰু এই কাঠৰ পৰা নিৰ্মাণ হয় চকী, মেজ, বিছনা, দুৱাৰ, খিৰিকীৰ চৌকাঠকে ধৰি বিভিন্ন আকৰ্ষণীয় সামগ্ৰী, যি কাঠতকৈ শক্তিশালী আৰু পৰিৱেশ উপযোগী। অনুষ্ঠানসমূহ চাই কেনে পালে আপোনালোকে আমাক জনাবলৈ নাপাহৰিব। আৰু ভাল খবৰ অনুষ্ঠান যদি আপোনালোকে পুনৰ উপভোগ কৰিবলৈ বিচাৰে তেন্তে ভাল খবৰৰ ইউটিউব চেনেল আৰু ফেচবুক পেজ ছাবস্ক্ৰাইব কৰক। নিষ্ঠা মিডিয়াৰ সৌজন্যত প্ৰচাৰিত